মই আহিছো মই চিনি পাইছ নহয় কিবা খেলি মেলি কৰিবি সিধা নি থানাত ভৰাই থম হেই কিবা দৈনৰ বিজনেছ কৰ নেকি আহু দেই টোপোলাটো এ মানে পিছত এদিন নিম দিয়ক এ মানে বেমাৰী ঘৰৰ পৰা টোপোলা নিবলৈ বেয়া লাগিব নহয় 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 এইটো এই টোপোলাটো ও এইটো হেই এনেকৈ হুটাই হুটাই কণীৰে ভাত খাই ভাল নালাগে ডিউটিলৈ নোযোৱাৰ কাৰণেতো এনেকৈ কণীৰে ভাত খাবলগীয়া হৈছে মই জানিছিলোৱে নহয় যিটি ৰং যে সব সময়তে নাপায় এতিয়া ৰঙৰ কাৰণে ৰৈ থাক আৰু কোন থানারা কি হেরা হেরা করে আছো মই তো মাইকী নেকি পুলিশ হয় কথা কব না জানো হ্যাঁ এইবোৰ এইবোৰ কি দেখিছ মই তোতকৈ অলপ হলেও ওপৰলা চেলুত মাৰ মা কসম কলতে পুলিচক পুলিচে দম দেই মই এলা পেচা মানুহ চেলুত নামৰো মানুহ চিনি পোৱা নাই মই কাকো খাতি নকৰো এই ৰাতিপুৱাই ৰাতিপুৱাই একেবাৰে যাত্ৰা বৈ আহি গেল কাকোটি দেওঁ যে পুলিচকনো ঘৰ ভাড়া দেই না তার মই নাম নাজনো মাক পাগুঞ্চত পাণ্ডু মালিগাঁও আটাবাৰী বাছ ষ্টেণ্ড মাইকী পুলিচ এটা ঘৰ ভাড়া দিছি এনে কাম কৰবো বুলি মই কাকতি দাদাই কেতিয়াও ভবা নাছিলো হয় তাই থাকিব নহলি মই থাকিম মোৰ ভেলু নহকৰি পেলছি মোৰ কথা কোনে মানব আখান হাবিতে কি বুলি কৈ পাহৰি গলো নহয় হাবিত শিয়ালহে থাকে এ আকাশখন হাবিতে দুটা হাল থাকিব পাৰে নেকি এ হেল নহয় কিবা বেলেগ নেকি এ হব দে হাবিত কিবা কিবি জুন্তুৱে থাকে তই নে হিমখা মিলাই লবি হে বৰাৰ যি বেমাৰ বেছি হৈছে হিমখা কথা গম পাইছা না নাই এ বেমাৰ বুলি জানো কিন্তু ইমান বেছি বুলি নাজানো নহয় হরি থাকতো না যাব কবা নরং ওই মানু গিলি হাতর ফালে চাই থাকে হে কারণে মই ইটু টপলা তুলে আইছ মুরিলি বড় বেয়া কথা হব নহয় তার আত্মায় মানুহর হাতর টপলা আমি খাতানি থাকিব হে বুখিস্তর কামাখ্যার নবগ্রহর বান্দরে থুপিয়া নিছিনাকে তার আত্মা তো থুপিয়াই থাকিব মা কসম জবনি হব দে পরাদা মরার পিছত যদি আত্মায় বস্তু থাপে দেখা দেখা পাও কি জবনি হব এ তো কি মানু ওই মানু তো মুরিবা খুজিছি তো আর হাসিছা হ্যাঁ তই বহুত বেয়া মানুহ তই লগত কথা নাপাতং যা নিজেই বৰাদাক বান্দাৰ বুলি কৈ গেলাক আৰু মই হাঁহ কাৰণে মোক ধমকি দেই কথাটো চিন্তা কৰিব লগা হৈছে কাৰণ ময়ো আহোঁতে কিবা এটা বস্তু লৈ আহিম মানুহটো মল্লি বৰ ভয়া লাগব নহয় হা কিবা এটা কৰিব লাগব আৰা গৌতম তুমি কি থাৰ্ড ক্লাছ মানুহে ফোন কৰিলে কিয় ৰিচিভ নকৰা এ নাই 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 বাই কাজি লাগিবই এ ৰং চং বাদ দিয়া হে বাইক চে মতলব হয় তাৰ আ ঠিক আছে টকা লৈ যাবা কাগজ পত্ৰ লৈ আহিবা অ'কে থেংক ইউ বাই বাই মোৰ ঘৰত লেডিজ পুলিচ এক্সকিউজ মি আপোনাক মই চিনি নাপালোঁ ইয়াতে কিবা মাইকী মানুহৰ কেছ হৈছে নেকি নাই দাদা কেলে আপুনি মোক চিনি পোৱা নাই মই সাবিত্ৰী সাবিত্ৰী শৰ্মা সাবিত্ৰী শৰ্মা আচ্ছা তুমিয়ে ভাড়াঘৰৰ কাগজখনত চহী কৰিছিলা নেকি তুমি যে পুলিচৰ ড্ৰেছত অঁতো আকৌ মই নিপিন্ধি কোনে পিন্ধিব তাৰমানে তোমাৰ স্বামীয়ে পুলিচত চাকৰি নকৰে নকৰে মইহে কৰোঁ সেইবাবে আপুনি যাৰ চাকৰি আছে তেওঁক চহী কৰিবলৈ কোৱাত মই কৰিলোঁ আমাৰ এখেতে একো নকৰে একো নকৰে একো নকৰোঁতে ইমান দম কিবা কৰা হ'লেতো মানুহ থাকিবই নোৱাৰিলে বেয়া নাপাব দাদা আচলতে মানুহজন তেনেকুৱাই আপুনি ভাড়া সময়মতে পাই থাকিব চিন্তা কৰিব নালাগে মই আহোঁ তাৰমানে পৰিবাৰে কামাই আৰু ই গিৰিয়েকে বহি বহি খাই তাকো দমত লাগে অৱশ্যে দম লাগে কিন্তু এটা কথা পৰিবাৰৰ তেখেতে যিটো দম দিয়ে সেইটো বেলেগ মানুহক দিলে কিন্তু গণ ধুলাই বুলি এটা মাল আছে সেইটো পৰিলেহে দিগদাৰ হ'ব কি আছিলে আইমুন আইমুন বৰানী
হে মানুমিখা আজি করবাত গেল নেকি ওই না বেমারে বেশি হল আই বারানি ও মিসেস পভনী দেখুন মো আপনাক বেয়া পাইছো কালিয়ে খবর দিল আজি আহি বলে সময় পাইছে ন হেই রোনা আহং বলে আহিবা নরং নহয় ওই বরার গাতু বেশিকে বেয়া হয়েছে নাকি ওই একদম বেশি বেয়া মানু আহিলে ভাল হয়ে যায় একো নেদেখিলে আকো বেয়া হয়ে যায় একো নেদেখিলি মানে কি নেদেখিলি মম এ মম নেদেখিলে বেয়া হয়ে যায় সেব কথা বাদ দিয়ক বহক শুন বহক হেই কিয়া বেলেগ খবর আছে নি মানে গম খব বিশটা বিশ মা ঘুইনে ঘুই আহিল নি তো কি মানু হয় মতা তোর বেমার হয়েছি তোক আরো গরম খবর লাগে হ্যাঁ ওই বরাই কত গেল কাহি বাতি ধুই আছে আহিব মানু আহিলে ডুম আহি আহে কাহি বাতি ধুই আছে ভাত বনাইছে এ সকল বস্তু বেমা নহয় নহয় পায়ে এরা এরা কত আছা হে কত আছা ও বোপায় ও আপুনি আহিছে মই একো ভাবিছিলো ও বৰ্মনিক নেদেখাকৈ এই মৰিম নেকি হেই বৰা এই ৰ ৰ ৰ তই কষ্ট কৰিব নালাগে ইটো ল মোলৈ আনিছো অ তোৰ কাৰণে আনিছো থেংক ইউ বৰ গধুৰ ভাল বস্তুৱেই হ'ব নেকি বাৰু বৰা তোৰ নো কি বেমাৰ হৈছে ঐ ঐ বৰাণী কথালে এটা আনিছ সৰু চাই বৰাটোক ৰান্ধি দিবি এতিয়া মই যাং দে বৰাটোক দেখা পালং নহয় হ'ব আৰু ভালকে ৰান্ধি দিবি দে মই যাং এতিয়া এই মিছেছ বমনীজনী যে কি কোৱাইচ নহয় আনিছে আনিছে বেমাৰী খব ল'বলৈ সৰু কথাল এটা দেউতাই মোক যাব নালাগে বুলি কৈছে মই বাৰু হব বুলি ভাবি লৈছো আৰু কিন্তু এটা কথা আজিকালিৰ বাইক বহুত স্পীড নহয় দেউতাই চলাব পাৰিব জানো এ পাৰিব পাৰিব তই চিন্তাই নকৰিবি বুজিছ নাই দেউতাৰ হাত মোৰ থাকি আহিলেও তোৰ বাইক আজি ঘৰলৈ আহিব নহয় নহয় ভালকে আহক পাই অ' তুমি এটা কাম কৰিবা থাল এখনত চাকি ধূপ সেন্দুৰ এইবিলাক একদম ৰেডি কৰি ৰাখিবা হা এইবোৰ কেলে কি কেলে ঘৰখনলৈ বিশ্বকৰ্মাৰ নতুন বস্তু এটা আহিব তুমি এনেকৈ নেগলেক্ট নকৰিবা আকৌ চোৱা হেৰি এইবিলাক চব ৰেডি কৰি ৰাখিবা অ' ওচৰৰ মানুহবোৰক মিঠাই চিঠাই দিব লাগিব নহয় টকা 500 দিয়াচোন মিঠাই অলপ লৈ আনো 500 500 কম হ'ব ন 1000 এটা লাগিব হেৰি কৰা 1000 উলিয়াই থোৱা মই পটকৈ ৰেডি হৈ আহি আছোঁ তুমি উলিয়াই থোৱা দেই আপুনি কবলৈ কোন দেৰি তুমি বেলেগ ফালে কথাটো টানি লৈ গৈছা শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰোগ কৰে ফটক্সিপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট চেভলন এণ্টিছেপ্টিক লিকুইড হাৰ্পিক টু ইউ ভেস্পা হিমালয়ান নিম ফেচ ৱাছ কাৰ্নিয়াৰ এক্নোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন ইমান ভাল জাগাটো এনেহেন জাগাত এক পইচাও খাব পাওঁ নাই এ নতুন চৰকাৰে যিটো দেখছোঁ আমাক ডুবাব আনপাওঁ ৰ পূৰা ডুবলো আৰু এতিয়ালৈকে এক পইচাও খাব পোৱা নাই চবে ভয় কৰা হৈ গৈছে আমাকো পইচা দিবা আমাৰো নিজৰো ভয় লগা আছে লম কোনোবাই যাই লগে দিব ললিটো চেতে কোনিহেতো আমাৰ ভাড়া ঘৰত থাকা
সাবিত্রী তাই মোর এলাকার ডিউটি করি তাই মোর ভাত মারবে আসি তাই মই যে দি আসো তাই মই নাম নাজন তাই মাছ পাগুন চট পান্ডু মালিগাও আদাবারি বাস্তান তাকে যে দিয়েছো থাকবি রই আই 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 তুই মোর এরিয়াত কিয়া ডিউটি করছা তুই জানা না না তুই মোর এরিয়া বলি কি কথা কবলে আইছ এই এরিয়াতে কি তোর ঘৈনিয়ারে যৌতুক কাটাইছিল নাকি নে বাপেরে তো উত্তরাধিকারী সূত্রে দিলে হা মা কসম তুই মোর মাইকিক ধরি কথা কইছা ওই তুই মোর ভাইপেরেকো ধরলি তুই মুখ চিনি পোয়া নাই ইতে যদি মই এসপি স্যারো কথা মিস কল দাও এসপি স্যার যদি মোক উল্টে ফোন করে মুখ দে কুনি তোর কথা কি কইছি তোর কথা যদি মই কই দাও তোক এতে সাসপেনশন দিব ফুট ভাই ফুট কোন ফুট কি ফুট হা তুই ফুট তুই ফুট ইয়ার পড়া চাও ডিএসপি স্যারক ফোন করো নাকি হা ডিএসপি স্যারক ফোন করিলে তোর চাকরি লগে লগে ইউ ইউ সাকাই করিব পারো কম্পালি রিজার্ভত পশ্চিম মরিবি বাপ পেকে মা কসম কসি তুই যদি মাইকি মানু নলি হই নয় ইতে তুক পে কুবে শেষ করে দিল হই মার মার মারবি নাকি ভাই কেনে করে এই হা কার হাত দিছা কার হাত দিছা তুই এতিয়াই গম পাই যাবি তুই হা তার চেহারা তো সাসুন তোর নিজর চেহারা সা ওই কে টকা দি পুলিশত চাকরি করিছিলি হা হা ওই এটা বন্দুক যদি চলাবলে দিও বন্দুকর গুলির লগত তই নিজে ফুট হই যাবি ই নিজে লাঠি লয় আৰু মু বন্দুকৰ দম দিবি আছি আই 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 কি মাকি মাকি কৰি আছ হা তই হাবিলৰ হাবিত্ৰী হৰ মাক্সিনি পোৱা নাই নহয় মুৰ কিমান হাত দিঘল তই না জানো ঠুক ঠুক মই এতিয়াই ট্ৰান্সফাৰ কৰি দিব পাৰো পা কছ মু ধৈৰ্য ৰাখা চিনি গিছি ঐ আজি গুহাটি নলি ৰমটি মুৰ এৰিয়া ডিউটি কৰি আৰু মুকে দম দেই এ প্ৰভু তুমি মোক ডাইডক নধৰিবা মোৰ হাতত যদি এৰ কিবা এটা হয় মোক কিন্তু ক্ষমা কৰি দিবা প্ৰভু মই ফুট মুঠতে মই কৈছো ইয়াৰ পৰা তই ফুট ফুটকালে যা তই ইয়াৰ পৰা দেখা ফুটৰ কথা কৈছে আই কথা কবলৈ আহিছ তোক কৈছো মই মোক কৈছে তই ওই আজি ফুট ঠাইটো কৰ এক্সিডেণ্ট হৈছে মই সুত কি এক্সিডেণ্ট কথা কব আছা মোৰ আজি নিজৰ অস্তিত্ব সংকট হৈছে যাই ভাই ও বাইদেউ কিবা এটা কৰ এক্সিডেণ্ট হৈছে নাই নাই আজি সময় নাই আজি ফার্স্ট লাইন হোৱাকে ইয়াৰ পৰা কোনো নলৰে এই তোৰ কিন্তু মই মাথা ভাঙি দিম মাইকি মানে বুলি মই ক্ষমা নকৰো চুপ থাক তই ইয়াৰ পৰা যাবি না হেতু কৰ মই যাম মই যাম মোৰ ঠাই এখিনি তই ইয়াৰ পৰা বুলি কৈছো তোক ভালে ভালে কৈছো আজি যদি কথা নুশুন নহয় তোৰ কিন্তু দিন বেয়া আছে মই কৈ দিলো অমন মন অমন মন অমন আঙ্কেল কোনবা ফালে যোৱা যে মোক নামাতিলা ও নামাতিলা মানে বেয়া নাপাব মই একদম মন নকৰিলো জানেনে কিবা বেলেগ কথা এটা ভাবি ভাবি আহি আছিলো বেলেগ কথা ও সেইদিনা ভাবি হৈছিলে আকৌ বেলেগ কথা ভাবিব হলেই নে ঠাট্টা কৰি নাথাকিব দেই মই কেতিয়া কি ভাবো মোৰ কথা আপুনি কবলে কোন দে তেৰি তুমি বেলেগ ফালে কথাটো টানি লৈ গৈছা মানে তোমাক কথাটো সুধিছোহে আকৌ প্ৰেম প্ৰেমত পৰিছা নেকি হে হা প্ৰেম প্ৰেমত পৰিলো আকৌ মানে এইবাৰ মই যাৰ লগত প্ৰেমত পৰিছো তেওঁৰ লগত প্ৰত্যেকটো ডেকা ল'ৰাৰে আচলতে প্ৰেমত পৰিব মন যায় মাজতে মোৰ ওচৰলৈ স্থায়ীভাৱে আহিছিল আকৌ মাজতে নাইকিয়া হ'ল বেলেগৰবোৰেই তেতিয়া ইউজ কৰিলোঁ কিন্তু এইবাৰ মানে আজি আজি যি আহি আছে সেইটো একদম পাৰ্মানেণ্ট একদম সালে আপোনাৰ বেকা চকু সিধা হৈ যাব অসভ্য তুমি খাবা দেই মা দেউতাহঁতে গম পাই নাই জানে আৰু দেউতাই নিজে আনি ঘৰত সোমোৱাই দিব মই লগত যাবই নালাগে বোলে যিমানেই যি হওক দিয়কচোন ইমোশ্যন এটাতো থাকিবই আৰু আফটাৰ অল এটাই সন্তান মই কি শুনিছো অমুন তোমাৰ মুখে যিবিলাক শুনিছো সেইবিলাক কাষৰে আখৰে সঁচানে মই জানো আখৰে আখৰে মিছা কথা ক'ব জানো আখৰে আখৰে মিছা কথা ক'ব জনা হ'লে মোক মানুহে ঠগিবই নোৱাৰিলেহেঁতেন বাৰু আহোঁ দিয়ক অ' মানুহবোৰে আকৌ কথাটো গম পালে খবৰ ল'বলৈ আহিব নহয় একো এটা ধুমধামেৰে কৰিব নোৱাৰিলেও কমচে কমটো চাহ একাপ খুৱাব লাগিব আহিব আপুনিও সন্ধিয়া আহিব কেৱল চাহ খোৱাকেহে যা এই বৰাৰ কাৰণে মই বস্তু এটা আনিছিলোঁ আজি ৰাতিটো বুন্দাতে খপিলোঁ বৰা আংকুলৰ গাটো খুব বেয়া নহয় শুনিছোঁ গধূলিকে খবৰ এটা কৰোঁ নেকি আহিবা অ' একেলগেই আহিম আৰু মানে তেওঁলোকেও দেখা পাব ময়ো দেখুওৱা হ'ব আৰু আহোঁ দিয়ক অ' আংকুল এই
আপোনাৰ সুগাৰ আছিল ন? অ, মাজতে অকণমান পাইছিলে, এতিয়া ভাল হৈ গ'ল। সব বস্তু ঢাহি মুহি মাৰি দিওঁ। হে, বয়স হৈছে নহয়, সব বস্তু ঢাহি মুহি নামাৰিব। মই মানে সুধিলোঁ কেলে, এই মই মিঠাই আনিবলৈ গৈ আছো। আহিব, মিঠাইটো খাবই চাগে। আহিব, খাম খাম খাম। ই নাকামাই যিখিনি কথা ক'লে, যদি সঁচা হয় পৰিৱেশটোতো বৰ বেয়া হ'ব। নাই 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 নাই, এইটো মই বন্ধ কৰিবই লাগিব, কাকতিক ধৰিব লাগিব। মই বন্ধ কৰিমেই, সমাজৰ অমৰত কিয় যাব? ঠিক আছে, মই বৰাগৰ পাওঁ। অ' হেৰি নহয়, আপোনাৰ অফিচ? অফিচ? মোৰতো ঘৰে অফিচ, মতা মানুহ হয়, কষ্ট কিয় কৰিম, আৰামত খাম। বাকী আপুনি চিন্তা নকৰিব, মই আপোনাৰ লগত আছোঁ। এই এতিয়া দেৰি হৈছে নহয়, মানুহবোৰ আহিবই। মানুহবোৰ আহি যদি আপোনাৰ খবৰ ল'বলৈ আপোনাকে লগ নাপায়, বেয়া পাব নহয়। যাওক যাওক, সোনকালে যাওক। হয় নেকি? মই খাবলগীয়া বস্তু হ'লে কোনেও নানে। অমুন, মুন, অমু, নাই গ'লেই নহয়, লাগ বুলি কওঁতে টকা হেজাৰ লৈ গুচি গ'ল। নিদিওঁ বুলিওতো ক'ব নোৱাৰোঁ, মুখখন এপাচি কৰিব। নাপাওঁ আৰু মই সেইকেইটা পইচা, মই ঘূৰাই নাপাওঁ। এই বাপেক পুতেক দুইটা একেই হ'ল, মোৰ পৰা নিব জানে, ঘূৰাই দিব নাজানে। মই যেন মানে চাকৰিহে কৰোঁ, কৈছোঁ নহয়। নমস্কাৰ, আপোনাৰ লগত চিনাকি হোৱাই নাই নহয়, সিদিনা আহিছিল, ফটকে গুচি গ'ল। মই বোলো কি হ'ল? নহয়, সেইদিনা মানে বৰ লেতেৰা গোন্ধ এটা পালোঁ। মানে আমাৰ ভাড়া ঘৰটো ইমান লেতেৰা নহয় যে, জানো কেলে পালোঁ। মই চোন পোৱা নাই, বাৰু বাদ দিয়ক, ফেনাইল যেতিয়া দিব ঠিক হৈ যাব। বাকী কেম্পাছটোত আপুনিয়ে মইহে অকলে থাকোঁ, বাকীবোৰতো নাথাকেই। বাকীবোৰ নাথাকে মানে কি ক'ব খুজিছে? নহয় মানে দিনৰ কথা কৈছোঁ, কিবা বিপদ হ'লে মই দৌৰি আহিব লাগিব, নহ'লে আপুনি দৌৰি আহিব লাগিব। হয় নেকি? হেৰি, মই বিপদ দেখি দৌৰা মানুহ নহয়, দেখিছে নহয় মানুহজনী, বিপদক মই একে ঢকাই মাৰিব পাৰোঁ, আৰু মাৰিছোঁ আগতে বহুতবাৰ। অৱশ্যে আপুনিনো কেনেকৈ জানিব, সেইটোও এটা কথা হয়। আজি এখেত আহিলে ক'ব লাগিব, স্কুল কলেজত সেই ভালকৈ পাছ কৰিলে ল'ৰা ছোৱালীবিলাকৰ নামবোৰ যেহে লিখি থয়, তেনেকৈ মই মৰা বিপদবিলাকৰ নামবিলাক লিখি থ'বলৈ ক'ব লাগিব। অ' হেৰি নহয়, আপোনাৰ অফিচ? অফিচ? মোৰতো ঘৰে অফিচ, মতা মানুহ হয়, কষ্ট কিয় কৰিম, আৰামত খাম। বাকী আপুনি চিন্তা নকৰিব, মই আপোনাৰ লগত আছোঁ। আমাৰ এওঁ হাবিলদাৰ, বাকীসকলো মোৰ কথা মতে চলে। হয় নেকি? ধন্যবাদ, আপোনাৰ মহান পৰিচয়টো পাই মই নিজকে ধন্য মানিছোঁ। মোৰ লিষ্টত আপোনাৰ নামটোৱে চবতকৈ ওপৰত থাকিব যেন পাইছোঁ। আকৌ গোন্ধটো ওলাইছে, কি কৰো নহয়, আঁতৰাই পঠাব নোৱাৰো, ৰাখিব নোৱাৰো, মানে কৈছো নহয়। কি গোন পালো মালিকনীয়া, মইতো একো গোন পোৱা নাই। এই পদ্মনি, মই লগ পোৱা হলে পাৰ মোচৰা দি মুচৰিলোহেঁতেন। হেৰৌ, বেমাৰৰ খবৰ কৰিবলৈ আহি মানুহক এনেকৈ শাস্তি দিব লাগেনে? বেমাৰৰ খবৰ কৰিবলৈ আহি আনিছ কঁঠালৰ মুচি, গোটেই হাতখন কঁঠালৰ আঠা হ'ল, কেৰাচিন মিঠাতেল লগাইও কামত অহা নাই। এই বৰ্মনীক লগ পোৱা হ'লে মই গোটেই হাতখন তাইৰ গালত ঘঁহিলোহেঁতেন। মুচি আনিছ, বাপেৰৰ মূৰটো আনিছ। হেই, অ, আপুনি যোনে বহি আছে, যাওক যাওক, মই কেতিয়াবা খাল নহয়, গৈ পেলাই সোনকালে বাচনখিনি ধুৱকগৈ। এই এতিয়া দেৰি হৈছে নহয়, মানুহবোৰ আহিবই, মানুহবোৰ আহি যদি আপোনাৰ খবৰ ল'বলৈ আপোনাকে লগ নাপায়, বেয়া পাব নহয়, যাওক যাওক, সোনকালে যাওক। হয় নেকি? মই খাবলগীয়া বস্তু হ'লে কোনেও নানে। বৰমণিয়ে কিন্তু বঢ়িয়া বস্তু আনিছে দেই, খাই পেলাই ইমান মজা লাগিল, একেবাৰে মাংস নিচিনা লাগিছে। মাংস? হেৰা, মোৰ হাতখনৰ অৱস্থা চোৱা, ক'ৰবাত লাগিব লাগিলে একেবাৰে ফিক্স হৈ যাব। হ'ব, কাঁহী বাতি ধুবলৈ বাহানা কৰিব নালাগে, যাওক বচন ভোগে। মিছা কৈছোঁ, চুই চোৱা, কঁঠালৰ আঠা, কটাটোহে গম পাই, নোচোৱা কি? এই হ'ব, চাওচোন কিমান আঠা। হেই, এই দিয়কচোন, আৰম্ভ কৰা বুলি ভাবিব। কম
সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰোকো কৰে ফটক চিপপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে ছুপাৰ ভেচমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেচমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা ভিভেল চো কিচমিচ মেলেটেলো হগিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগী নুডলছ হিৰো ডুৱেট চেভলন এণ্টিছেপ্টিক লিকুইড Harpic, Do You Vespa, Himalaya Neem Face Wash, Garnier Eclomen, Everyday Whitener, Aru Nihar Jasmine.